হাই এভরিওয়ান, মোৰ অন্যতা বিদ্যালয় স্বাগতম কৰিছোঁ। তো আজি দেখুৱাম বিহুৰ প্ৰস্তুতি, মানে কেনেকৈ কৰিম তাকে দেখুৱাম। তো ভিডিঅ'টো লাষ্টলৈকে চাবা আৰু লাইক কৰিবা, শ্বেয়াৰ কৰিবা, চেনেলটো ছাবস্ক্রাইব কৰি দিবা। আহক কি কি কৰোঁ দেখুৱাই যাম। তো ভিডিঅ'টো লাষ্টলৈকে চাবা। তো প্ৰথমতে ষ্টাৰ্ট নাৰিকলৰ পৰা, নাৰিকল ৰুকি আছোঁ। তাৰপিছত ইয়াক অকণমান দেখাইছোঁ, জোতামোজা খুলি ইয়াৰ মোৰ দোকান ফাইনেলি হৈ গ'ল, দেখিছানে নহয়। মই ৰুকিলোঁ দুটা নাৰিকল, তাৰপিছত ক্লিন আপ কৰিলোঁ নেক্সট প্ৰচেছৰ কাৰণে। তাৰপিছত ইয়াক বাহিৰতে বাৰাণ্ডাতে কৰিলোঁ, কুৰা খুন্দিম যিহেতু মিস্ত্ৰীতে। তো ইয়াক ধুনীয়াকৈ কৰি ল'লোঁ, ইয়াক মিস্ত্ৰীত দিলোঁ। মই মানে মিস্ত্ৰীত কৰি দিছোঁ, বাকী চালা কাম মাধাৰে কৰিছে, বাহিৰতে বহি দিছোঁ। ক্লিন আপ বুলি লেতেৰা হ'লেও ক্লিন আপ কৰি ল'ব পাৰি। তাৰপিছত ইয়াক কৰি আছোঁ, এইপিনে মই ওলাই দি আছোঁ আৰু ইয়াক চালি আছে ধুনীয়াকৈ। তো হৈ গ'ল আৰু। তাৰপিছত নেক্সট কৰিছোঁ তিলৰ কাৰণে, তিলটো ভাজি লৈছোঁ। তাৰপিছত এতিয়া তিলখিনিও মিস্ত্ৰীত মাৰি ল'ম। তো তিলখিনিৰ কাৰণেও 2-3-4 বাৰমান কৰি লৈছোঁ। তো এতিয়া ক্লিন আপ কৰি লৈছোঁ, লগে লগে কৰি লৈছোঁ, ৰখি থকা নাই যিহেতু, লগে লগ ক্লিন আপ কৰি লৈছোঁ। পিঠা বনাব ষ্টাৰ্ট কৰিছোঁ। প্ৰথমতে তিলৰ বনাইছোঁ, মই তিলৰ পিঠাই বনাইছোঁ, চেপ্তা পিঠা, আৰু মায়ে নাৰিকলৰ পিঠা দি চেপ্তা পিঠা বনাইছে। ইয়াৰ নাৰিকল ইয়াত নাৰিকল থোৱা হৈছে। তাৰপিছত এই গুড়া প্ৰথমতে পানীৰে খাটিব লাগে ন, তাৰপিছত মায়ে নাৰিকলৰ পিঠা বনাইছে, মই ইয়াক খাটি দি আছোঁ, ধুনীয়াকৈ ওলাই দিছোঁ তেল। তো তেতিয়াহে পানীৰ লগত যেতিয়া খাটিলে তেতিয়া পিঠাটো ধুনীয়া হয়। তো মই এনেকৈ কৰি দিছোঁ। প্ৰথমতে মায়ে নাৰিকল দি পিঠাটো বনাইছে, ষ্টাৰ্ট কৰিছে ধুনীয়াকৈ। প্ৰথম হৈছেতো অলপমান পিঠাটো বেয়া হৈ উঠিল, কিন্তু নাৰিকল দি বনাইছে আৰু তিলটো গুলি থোৱা আছে ছাইডত, দেখিছে যেনে মই তিলৰখিনি মই বনাম, তো মইখিনি বনাম। তো এতিয়া মই লাষ্টত অকণমান দেখাই দিছোঁ, কাৰণ মই বনাই আছোঁ পিঠা। তাৰপিছত এইখিনি ইয়াৰ মই এই তিলৰ পিঠাটো বনাইছোঁ চেপ্তা দি। এইটো শুকনা পিঠা বুলিও কয়, কাৰণ শুকনা হৈ যায় ন। আৰু ক'ত ক'ত কেনেকৈ কি পিঠা বুলি কয় মোক কমেণ্টত জনাবা। ইয়াৰ মই এইটো তিলটো লিকেট কৰি দিছোঁ চেনিলৈ, গুড়ো দিব পাৰে, আৰু এনেকৈ দি মই বনাইছোঁ, বহুতখিনিয়ে বনাইছোঁ। মই দেখাই দিম লাষ্টত, মই ধুনীয়াকৈ এনেকৈ গোল গোল কৰি বনাবা, কিন্তু এতিয়াতো ইমান চাইজ নহয়, যিয়ে নহওক বনাইছোঁ আৰু। তাৰপিছত ইয়াৰ ৰেডি। ৰেডি হৈ গ'ল বিহু আয়োজন। তো চেনেলটোত লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবা।